না, মিয়ামি যে মই বৃদ্ধি সেইটা আমি পিছত জানিলোঁ, আচলতে আগত জানা সিহঁতি বেয়া হেৰি আছিলে। এতিয়া মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক এই বিষয়ে জনাম, তদন্ত কৰি শাস্তি দিব লাগে। ক'ত ইয়াত মিয়ামিজম হ'ব লাগে অসমত? তেওঁলোকৰ লংখনৰ বাহিৰে একো নাই, গতিকে মিয়ামিজম আৰু মানুহ অসমত আচলতে অসমীয়া মুছলমানখিনি তেওঁলোকক খিলঞ্জীয়া মুছলমানখিনি তেওঁলোকক সংস্কৃতি আছে, কিন্তু মিউজিয়ামৰ কথাটো এইটো প্ৰমাণিত কথা, এইটো কোনো কাৰণে মানি লোৱা নহ'ব, কোনো নহ'ব। আৰে অসমত সিহঁত আছে বসবাস কৰা নাছিল নহয়, গতিকে অসমত বসবাস এখন বস্তু নহয়, এইটো এইটো আমাৰ অসমীয়া জাতীয় সংস্কৃতি। ঢেঁকীৰে জানো সেনে ঢেঁকী দিছিল জানো সিহঁতক, মিয়া মানুহে ঢেঁকী দিব পায় জানো, মিয়া মানুহে ঢেঁকী নিদিয়ে, এইটো এটা ডাঙৰ কৌশল গৈছে সিহঁতি ভাতিঘাটি সৃষ্টি কৰিবৰ কাৰণে। ঢেঁকী আছে, একা আছে, খিলঞ্জীয়া মুছলমানসকল আছে, অসমীয়াসকলো আছে, তেওঁলোকৰ নাই নহয়। গতিকে এইটো মিয়া মিউজিয়ামটো মাননীয় মুখ্যমন্ত্ৰী মহোদয় পদক্ষেপ গ্ৰহণ কৰিছে, শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিছে, আৰু অতি সোনকালে এইটো যিটো ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয় মই টানি অনুৰোধ জনাওঁ। মিয়া নৃত্য ইয়াত প্ৰদৰ্শন হ'ব নোৱাৰিব, মিয়া মিউজিয়াম হ'ব নোৱাৰিব, গতিকে জাতি বৰ্ণ নিৰ্বিশেষে সকলো আমি একেলগে বসবাস কৰি আছোঁ এইখন অসমত, কোনোৱে এনেধৰণৰ উশৃংখলা সৃষ্টি কৰিবৰ কাৰণে নোৱাৰিব। এজনে শুনকা এই এই যুগটো মৰিব লাগিব, তাৰপিছত হ'ব, এই যুগত নহ'ব। না, মিয়া মিউজিয়ামৰ বৃদ্ধি সেইটা আমি পিছত জানিলোঁ, আচলতে আগত জানা সিহঁতি বেয়া হেৰি আছিলে। এতিয়া মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক এই বিষয়ে জনাম, তদন্ত কৰি শাস্তি দিব লাগে। ক'ত ইয়াত মিয়া মিউজিয়াম হ'ব লাগে অসমত? তেওঁলোকৰ লংখনৰ বাহিৰে একো নাই, গতিকে মিয়া মিউজিয়াম আৰু মানুহ অসমত আচলতে অসমীয়া মুছলমানখিনি তেওঁলোকক খিলঞ্জীয়া মুছলমানখিনি তেওঁলোকক সংস্কৃতি আছে, কিন্তু মিউজিয়ামৰ কথাটো এইটো প্ৰমাণিত কথা, এইটো কোনো কাৰণে মানি লোৱা নহ'ব, কোনো নহ'ব। আৰে অসমত সিহঁত আছে বসবাস কৰা নাছিল নহয়, গতিকে অসমত বসবাস এখন বস্তু নহয়, এইটো এইটো আমাৰ অসমীয়া জাতীয় সংস্কৃতি। ঢেঁকীৰে জানো সেনে ঢেঁকী দিছিল জানো সিহঁতক, মিয়া মানুহে ঢেঁকী দিব পায় জানো, মিয়া মানুহে ঢেঁকী নিদিয়ে, এইটো এটা ডাঙৰ কৌশল গৈছে সিহঁতি ভাতিঘাটি সৃষ্টি কৰিবৰ কাৰণে। ঢেঁকী আছে, একা আছে, খিলঞ্জীয়া মুছলমানসকল আছে, অসমীয়াসকলো আছে, তেওঁলোকৰ নাই নহয়। গতিকে এইটো মিয়া মিউজিয়ামটো মাননীয় মুখ্যমন্ত্ৰী মহোদয় পদক্ষেপ গ্ৰহণ কৰিছে, শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিছে, আৰু অতি সোনকালে এইটো যিটো ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয় মই টানি অনুৰোধ জনাওঁ। মিয়া নৃত্য ইয়াত প্ৰদৰ্শন হ'ব নোৱাৰিব, মিয়া মিউজিয়াম হ'ব নোৱাৰিব, গতিকে জাতি বৰ্ণ নিৰ্বিশেষে সকলো আমি একেলগে বসবাস কৰি আছোঁ এইখন অসমত, কোনোৱে এনেধৰণৰ উশৃংখলা সৃষ্টি কৰিবৰ কাৰণে নোৱাৰিব। এজনে শুনকা এই যুগটো মৰিব লাগিব, তাৰপিছত হ'ব, এই যুগত নহ'ব।